অদৃশ্য শক্তি कथा দেবশ্ৰী চুঙিমাউত আবৃত্তি ধ্ৰুবজ্যোতি বৰা। মানৱ সভ্যতা আজি কিমান আগুৱাই গ'ল। অবিৰত অক্লান্তভাৱে জীৱনৰ সংগ্ৰাম নেওচি প্ৰযুক্তি বিজ্ঞান আৰু আধুনিকতাৰ দিশে জীৱশ্ৰেষ্ঠ মানৱৰ বাবে যেন অসাধ্য একোৱেই নাই। কিন্তু কিয় আজি ম্লান সেই সাহসিকতা, কিয় থমকি ৰৈছে প্ৰযুক্তি বিজ্ঞান? আমি বাৰু পাহৰিছো নেকি সেই অদৃশ্যজনৰ কথা, যিজনৰ হাতৰ মুঠিত আছে জীৱৰ জীৱন মৰণৰ গাথা? আমি বাৰু পাহৰিছো নেকি সময়ৰ ব্যস্ততাত মানৱীয়তা? পাহৰিছো নেকি দয়া, ক্ষমা, সন্মান, আত্মীয়তা? হয়, আমি পাহৰি গৈছো খোজে খোজে প্ৰকৃতিক কৰি থকা নিৰ্যাতনৰ কথা। আজিৰ স্তব্ধতাই যেন সকলোকে সোঁৱৰাইছে। আছে এক অদৃশ্য শক্তি, যিজনে বিচাৰিলে শ্বাসৰুদ্ধ কৰিব পাৰে সমগ্ৰ বিশ্বৰ জীৱজাতি। আজিৰ স্তব্ধতাই সোঁৱৰাইছে সেই মূল্য, মৰম, দয়া, পৰোপকাৰিতা, আৰু বুজাইছে এজনে আনজনক হেৰুৱাৰ যান্তনা। হে সৃষ্টিকাৰী, সেই অদৃশ্য শক্তি, নত শিৰে চৰণত কৰি চুমিনতি, শান্ত হোৱা তুমি, এৰি দিয়া তোমাৰ কাল ৰুদ্ৰ মূৰ্তি। ৰক্ষা কৰা বিশ্ববাসীক, মানিছো আজি সকলোৱে তুমিয়েই জগতৰ পতি, তুমিয়েই সৃষ্টিকাৰী, তুমিয়েই সংসাৰকাৰী, তুমিয়েই অদৃশ্য শক্তি। ধন্যবাদ।